হয়, কাইলৈ অযোধ্যাৰ নৱনিৰ্মিত ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব আৰু বৰ্তমান সমগ্ৰ দেশজুৰি উখল মাখল পৰিৱেশে বিৰাজ কৰিছে, যেন সমগ্ৰ দেশেই বৰ্তমান ৰামময় হৈ পৰিছে। ব্যতিক্ৰম হোৱা নাই শিৱসাগৰ চহৰতো। কাইলৈ দিনটোক লৈ আচলতে কেনেধৰণে পাৰ কৰিব, আজি কি প্ৰস্তুতি চলাইছে, সেই সন্দৰ্ভত আমি বিভিন্ন প্ৰান্তত গৈছোঁ আৰু বৰ্তমান মই উপস্থিত আছোঁ শিৱসাগৰৰ এই ৰাম শ্ৰী শ্ৰী ৰাম জানকী দেৱালয় আৰু ইয়াৰ কাষতে আছে শ্ৰী শ্ৰী হনুমান মন্দিৰ, একেলগতে আছে ৰাম জানকী দেৱালয় আৰু শ্ৰী শ্ৰী হনুমান মন্দিৰ। এই হনুমান মন্দিৰ আৰু ৰাম জানকী মন্দিৰ দেৱালয়তো আচলতে প্ৰস্তুতি চলোৱা হৈছে আৰু ইয়াতো আজি পুৱাৰে পৰা চাফাই অভিযান চলাইছে বিজেপিৰ একাংশ কৰ্মকৰ্তাৰ লগতে ইয়াৰ স্থানীয় ৰাইজ আৰু ইয়াৰ যি মন্দিৰ পৰিচালনা সমিতি আছে তেওঁলোকে। মই সেই সন্দৰ্ভতে জানিব বিচাৰিম কি ধৰণে প্ৰস্তুতি চলোৱা হৈছে। আমি শিৱসাগৰত আচলতে যিমান মঠ মন্দিৰ আছে আৰু লগতে আমাৰ সত্ৰবিলাক আছে, তাতে আমাৰ কালি যোৱাকালি হৈ গৈছে, মছজিদত হৈ গৈছে আৰু চাৰ্চত হৈ গৈছে। আমি সকলো ধৰ্ম নিবিশেষকৈ আমি সকলোতে আমি যিহেতু আমাৰ ৰাম মন্দিৰ ৰাম প্ৰতিষ্ঠা যিহেতু হ'ব, প্ৰাণ প্ৰতিষ্ঠা হ'ব, সেইকাৰণে আমি শিৱসাগৰত তাৰমানে প্ৰতিটো স্থানতে আমি চাফাই অভিযান কৰিছোঁ আৰু আমি কালিলৈ লৈছোঁ মন্দিৰে মন্দিৰে আমি দেখিছোঁ আমি শৰাই দিম। তাৰপিছতে আমি আকৌ আমাৰ যিসকল আমাৰ নামঘৰ আছে, যিবোৰ নামঘৰ আছে তাত আমাৰ শৰাই দিয়া হ'ব, তাত আমাৰ নাম লোৱা হ'ব। এইখিনিৰ কাৰণে আমি এনেকুৱা উৎফুল্লিত হৈছোঁ যে আমি সেই কালিলৈ কাৰণেও আমি একদম প্ৰস্তুত আছোঁ। হাতত দেখিছোঁ চাফাই কৰি আছিলে চাগে। হয়, আমি গোটেই সমগ্ৰ ভাৰতবৰ্ষৰ যিটো পৰিৱেশ সৃষ্টি হৈছে আপোনালোকে গম পাইছে ইতিমধ্যে, আমিও সেইভাগে অনুৰূপ শিৱসাগৰ জিলাত বিভিন্ন মন্দিৰ দেৱালয় নামঘৰ মছজিদ সকলোতে ভাৰতীয় জনতা পাৰ্টীৰ খেৰসকলে স্বচ্ছতা অভিযান কৰিছে। আজি সেইভাগে সেয়ে আমি শিৱসাগৰত আজি জানকী মন্দিৰ হনুমান মন্দিৰত আমি স্বচ্ছতা অভিযান কৰিছোঁ। শিৱসাগৰ জিলা কৃষক মৰ্চাৰ সহযোগত এয়া মহিলা মৰ্চাও আছে আমাৰ লগত, গোটেই ভাৰতবৰ্ষৰ সমগ্ৰ হিন্দু সনাতনৰ কাৰণে আজি ঐতিহাসিক দিন। এই ঐতিহাসিক দিনটোত লৈ আমি গৌৰৱান্বিত, গতিকে আমি প্ৰভু ৰামচন্দ্ৰ শ্ৰীচৰণত সেৱা জনাইছোঁ তেখেতে যেন এই যিটো অখণ্ড ভাৰতৰ যিটো সপোন মোদীজীৰ যি সপোন, সেই সপোন যাতে বাস্তৱত পৰিণত হওক এই আশাৰে আমি ৰামচন্দ্ৰ শ্ৰীচৰণত আমি সেৱা জনাইছোঁ। হয়, মই বৰ্তমান এই আমাৰ যি শ্ৰী শ্ৰী ৰাম জানকী দেৱালয় আছে তাৰ পূজাৰীৰ পৰা ভাষ্য ল'ম। তেওঁলোকে আচলতে সজাই পৰাই তুলিছে কাইলৈ বিশেষ দিনটোৰ বাবে। পূজাৰী যে জয় শ্ৰীৰাম। কি ধৰণে এতিয়া প্ৰস্তুতি এতিয়া চাফাই অভিযান চলি আছে, আমাৰ দাদাই বাইদেউ চব সকলোখিনি লাগি চাফা চিকুণ কৰা হৈছে। আজি বিগ্ৰহবিলাকো চাফা কৰা হ'ব, প্ৰভু শ্ৰীৰামৰ ড্ৰেছো বদলি কৰা হ'ব, সকলোখিনি চাফাই চিকুণ আজি হ'ব। কাইলৈ ৰাতিপুৱা আৰতি পূজা আৰম্ভ হ'ব, তাৰপাছত আপোনাৰ 11 বজাৰ পৰা পূজা আৰম্ভ হ'ব, তাৰপৰা গধূলি বন্তি প্ৰজ্বলন হ'ব, প্ৰসাদ বিতৰণ হ'ব, নাম হ'ব, ৰাম নামৰ নাম লোৱা হ'ব, দিনৰ 11টা বজাৰ পৰাই ৰাম নামৰ নাম লোৱা হ'ব। সেইখিনিকে কাৰ্যসূচী আমি প্ৰভু শ্ৰীৰামৰ হেৰি কৰা হৈছে, আয়োজন কৰা হৈছে। এই ধৰণে প্ৰস্তুতি চলোৱা হৈছে। মই পুনৰ ইয়াত যিসকল কৰ্মকৰ্তাই আজি পুৱাৰে পৰা আচলতে এই কাৰ্যসূচীসমূহ আৰম্ভ কৰিছে ইয়াৰ মই ভাষ্য ল'ম পুনৰ। নমস্কাৰ, মই ভাৰতীয় জনতা পাৰ্টী জিলা কৃষক মৰ্চাৰ সভাপতি। আজি আমাৰ ইয়াত ভাৰত স্বচ্ছতা তীৰ্থ অভিযান বুলি কাৰ্যসূচী আমি হাতত লৈছোঁ। যোৱা 18, 19, 20 এই 3টা দিন আমাৰ কৃষক মৰ্চাৰ ফালৰ পৰা ৰাজ্যখনৰ প্ৰতিটো প্ৰান্তত বা গোটেই ভাৰতবৰ্ষতে আমাৰ এটা কাৰ্যসূচী আছিলে স্বচ্ছতা তীৰ্থ অভিযান। সেইটোৰ অন্তৰ্গত আমি মঠ মন্দিৰ নামঘৰ গীৰ্জা মছজিদ গুৰুদ্বাৰা সকলোতে আমি স্বচ্ছতা কাৰ্যসূচী আমি ৰূপায়ণ কৰি আছোঁ। আজি আমি হনুমান মন্দিৰত কৰিলোঁ, কাইলৈ দিনটোৰ কাৰণে আমাৰ কোনে কি কৰিব আপুনি নিৰ্দিষ্টকৈ ক'ব নোৱাৰে, স্বতঃস্ফূৰ্ত মানুহৰ নিজৰ নিজৰ ইচ্ছা আছে, ভাৱধাৰা আছে, তেওঁলোকে কৰিব। আমিও নিজৰ ফালৰ পৰা আমি ঘৰে ঘৰে চাকি বন্তি জ্বলোৱা এটা আমাৰ কাৰ্যসূচীটো আছেই, লগতে আমাৰ ৰেলী ওলাব আৰু আমাৰ দৌলতো আমি চাকি 1000 চাকি জ্বলোৱা আমি কাৰ্যসূচী লৈছোঁ আৰু নগৰত আমি এটা ৰেলী এটা উলিওৱা আমাৰ এটা শৰাই দিয়াৰ আমি নামঘৰে নামঘৰে আমি শৰাই দিয়াৰো আমাৰ এটা ব্যৱস্থা হ'ব। এই ধৰণে আচলতে শিৱসাগৰতো বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান সৰ্বসাধাৰণ ৰাইজ আৰু দল সংগঠন মন্দিৰ পৰিচালনা সমিতি সকলো সাজু হৈছে কাইলৈ দিনটোৰ বাবে।